নমস্কাৰ বন্ধুসকল, কি খবৰ? পুনৰবাৰ আপোনালোক সকলোকে স্পৰ্ট লাইভ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি কথা পাতিম ফিবা আই পি এল 2020ৰ বিষয়ে। বন্ধুসকল, ফিবা আই পি এল 2020ৰ বাবে মুম্বাই ইণ্ডিয়ানছে কোন কোন প্লেয়াৰক চাইন কৰিছে তাৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ ওৱান ৰোহিত শৰ্মা, বেটছমেন এণ্ড কেপ্টেইন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টু খ্ৰীছলিন, বেটছমেন ফৰ অষ্ট্ৰেলিয়া। নাম্বাৰ থ্ৰী নাথান কৌটাৰাইন, অলৰাউণ্ডাৰ ফ্ৰম অষ্ট্ৰেলিয়া। নাম্বাৰ ফ'ৰ কুইণ্টন ডি কক, উইকেট কিপাৰ বেটছমেন ফ্ৰম চাউথ আফ্ৰিকা। নাম্বাৰ ফাইভ টেণ্ট বল্ট, ফাষ্ট বলাৰ ফ্ৰম নিউজিলেণ্ড। নাম্বাৰ ছিক্স হাৰ্দিক পাণ্ডিয়া, অলৰাউণ্ডাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ ছেভেন লাচিত মালিংগা, ফাষ্ট বলাৰ ফ্ৰম শ্ৰীলংকা। নাম্বাৰ এইট সূৰ্য কুমাৰ যাদৱ, বেটছমেন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ নাইন জসপ্ৰীত বুমৰাহ, ফাষ্ট বলাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টেন কাইৰণ পলাৰ্ড, অলৰাউণ্ডাৰ ফ্ৰম ৱেষ্ট ইণ্ডিজ। নাম্বাৰ ইলেভেন ঈশান কিষাণ, উইকেট কিপাৰ এণ্ড বেটছমেন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টুৱেলভ ৰাহুল চাহাৰ, স্পিনাৰ বলাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ থাৰ্টিন মিচেল মেকলেনগান, ফাষ্ট বলাৰ ফ্ৰম নিউজিলেণ্ড। নাম্বাৰ ফৰ্টিন চাৰ্ফিন ৰাডাৰফোৰ্ড, অলৰাউণ্ডাৰ ফ্ৰম ৱেষ্ট ইণ্ডিজ। নাম্বাৰ ফিফটিন আদিত্য তাৰে, উইকেট কিপাৰ এণ্ড বেটছমেন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ ছিক্সটিন কুণাল পাণ্ডিয়া, অলৰাউণ্ডাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ ছেভেণ্টিন ধাৱাল কুলকাৰ্ণী, ফাষ্ট বলাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ এইটিন অনুকুল ৰয়, অলৰাউণ্ডাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ নাইনটিন আনমলপ্ৰীত সিং, বেটছমেন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টুৱেণ্টি জয়ন্ত যাদৱ, অলৰাউণ্ডাৰ ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টুৱেণ্টি ওৱান সৌৰভ তিৱাৰী, বেটছমেন ফ্ৰম ইণ্ডিয়া। নাম্বাৰ টুৱেণ্টি টু মহচিন খান, ফাষ্ট বলাৰ ফ্ৰম ইণ্ডিয়া। বন্ধুসকল, এয়া আছিল মুম্বাই ইণ্ডিয়ানছৰ 2020 ফাইনেল প্লেয়াৰ লিষ্ট। যদি এই ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে এই ভিডিঅ'টোক এটা লাইক কৰি দিয়ক, আৰু আগলৈ আই পি এলৰ নতুন নতুন আপডেট পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। ফৰ ৱাচিং দিছ ভিডিঅ', লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। জয় অসম।